লুৰিণজ্যোতি গগৈয়ে ক’ৰপৰ খেলিব নিৰ্বাচন। ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী হ'ব নে লক্ষীমপুৰৰ প্ৰাৰ্থী হ'ব লুৰিণজ্যোতি গগৈ? ডিব্ৰুগড়ৰ লোকসভা সমষ্টিত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে যুঁজিব লুৰিণজ্যোতি গগৈ, এগৰাকী ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী। আনগৰাকী সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত ৰাজ্যত কা বিৰোধী আন্দোলনৰ পটভূমিত নতুন ৰাজনৈতিক দল গঠন কৰা নেতা। দুয়োগৰাকী একালৰ সদৌ অসম ছাত্ৰ সন্থাৰ নেতা। সোণোৱাল হৈছে আই এম ডি টি আইন বাতিল কৰি হোৱা জাতীয় নায়ক আৰু লুৰিণজ্যোতি গগৈ হৈছে কা বিৰোধী আন্দোলনৰ বলিষ্ঠ নেতা। কিন্তু বিৰোধী ঐক্য মঞ্চৰ পৰা এতিয়ালৈ আনুষ্ঠানিকভাৱে লুৰিণজ্যোতি গগৈৰ নাম প্ৰকাশ কৰা নাই যদিও ডিব্ৰুগড়ৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰাটো খাটাং হৈ আছে। অৱশ্যে লুৰিণজ্যোতি গগৈ গুৰুত্ব দিব বিচৰা নাই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। মই ক'লো কি, জনতাই ভোট কাটে, তাত কাম কোন দলৰ বিধায়ক আছে, তাত কাৰ শাসন প্ৰশাসন চলি আছে, এই গোটেই কথা চাব। ভৱেশ কলিতাতকৈ এখোজ আগুৱাই সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাই ক'লে লুৰিণে প্ৰতিদ্বন্দ্বিতা কৰিলে বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ প্ৰয়োজনেই নাই। তেওঁ উঠিলে দুটা লাভ হ'ব। প্ৰথম কথা হ'ল, যিখিনি জাতীয়তাবাদী মানুহ, যিখিনি মানুহ এতিয়াও বিজেপিলৈ অহা নাই, ভৱিষ্যতেও হয়তো আহিব, সেই জাতীয়তাবাদী মানুহে কেতিয়াও লুৰিণজ্যোতি গগৈ, কাৰণ কি, লুৰিণজ্যোতি গগৈৰ দলত থকা জাতীয়তাবাদী লোকেও লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে, কাৰণ তেওঁলোকে কেতিয়াও কল্পনা কৰা নাছিল যে জাতীয়তাবাদীৰ শ্লোগান দিয়া লুৰিণজ্যোতি গগৈয়ে 855 জন শ্বহীদক গুলিয়াই গুলিয়াই মৰা কংগ্ৰেছৰ ভৃত্যৰ দৰে আচৰণ কৰিব। কিন্তু ইয়াৰ মাজতে বিৰোধী ঐক্য মঞ্চত এক নতুন প্ৰসংগ চৰ্চিত হৈছে। ডিব্ৰুগড় সমষ্টিত বিজেপিয়ে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰক্ষেপৰ পিছতে ডিব্ৰুগড়ক লৈ নতুনকৈ চিন্তা চৰ্চা হৈছে। ডিব্ৰুগড়ৰ সলনি লক্ষীমপুৰ সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিব নেকি বুলি নতুনকৈ চিন্তা চৰ্চা আৰম্ভ হৈছে। সকলো মিলিলে ডিব্ৰুগড় আপৰ শক্তিশালী দাবীদাৰ মনোজ ধানোৱাৰক এৰি দিয়াৰ সম্ভাৱনাও এতিয়া প্ৰকট হৈ পৰিছে। অৱশ্যে আপে গুৱাহাটী সমষ্টিটো পৰিত্যাগ কৰিলেহে কংগ্ৰেছে ডিব্ৰুগড় সমষ্টিটো আপক এৰি দিবলৈ প্ৰস্তুত। যদি ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈ লক্ষীমপুৰলৈ যায়, তেন্তে লুৰিণজ্যোতি গগৈৰ সন্মুখত আছে সমষ্টিটোত বিজেপিৰ শক্তিশালী প্ৰাৰ্থী প্ৰদান বৰুৱা। কালি এজন দুজন কেন্দিডেটে সমষ্টি বদলাব খুজিছে, কোনোবাই ডিব্ৰুগড়ৰ পৰা লক্ষীমপুৰ যাব খুজিছে, লক্ষীমপুৰৰ পৰা তেজপুৰ আহিব খুজিছে, এনেকুৱা এটা পৰিৱেশ। আজি এতিয়ালৈকে মই জনাত কাজিৰঙা সমষ্টিত কোনো কেন্দিডেট নাই। গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্য ৰিপোৰ্ট, News18 অসম। লুৰিণজ্যোতি গগৈয়ে ক’ৰপৰ খেলিব নিৰ্বাচন? ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী হ'ব নে লক্ষীমপুৰৰ প্ৰাৰ্থী হ'ব লুৰিণজ্যোতি গগৈ? ডিব্ৰুগড়ৰ লোকসভা সমষ্টিত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে যুঁজিব লুৰিণজ্যোতি গগৈ, এগৰাকী ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী। আনগৰাকী সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত ৰাজ্যত কা বিৰোধী আন্দোলনৰ পটভূমিত নতুন ৰাজনৈতিক দল গঠন কৰা নেতা। দুয়োগৰাকী একালৰ সদৌ অসম ছাত্ৰ সন্থাৰ নেতা। সোণোৱাল হৈছে আই এম ডি টি আইন বাতিল কৰি হোৱা জাতীয় নায়ক আৰু লুৰিণজ্যোতি গগৈ হৈছে কা বিৰোধী আন্দোলনৰ বলিষ্ঠ নেতা। কিন্তু বিৰোধী ঐক্য মঞ্চৰ পৰা এতিয়ালৈ আনুষ্ঠানিকভাৱে লুৰিণজ্যোতি গগৈৰ নাম প্ৰকাশ কৰা নাই যদিও ডিব্ৰুগড়ৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰাটো খাটাং হৈ আছে। অৱশ্যে লুৰিণজ্যোতি গগৈ গুৰুত্ব দিব বিচৰা নাই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। মই ক'লো কি, জনতাই ভোট কাটে, তাত কাম কোন দলৰ বিধায়ক আছে, তাত কাৰ শাসন প্ৰশাসন চলি আছে, এই গোটেই কথা চাব। ভৱেশ কলিতাতকৈ এখোজ আগুৱাই সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাই ক'লে লুৰিণে প্ৰতিদ্বন্দ্বিতা কৰিলে বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ প্ৰয়োজনেই নাই। তেওঁ উঠিলে দুটা লাভ হ'ব। প্ৰথম কথা হ'ল, যিখিনি জাতীয়তাবাদী মানুহ, যিখিনি মানুহ এতিয়াও বিজেপিলৈ অহা নাই, ভৱিষ্যতেও হয়তো আহিব, সেই জাতীয়তাবাদী মানুহে কেতিয়াও লুৰিণজ্যোতি গগৈ, কাৰণ কি, লুৰিণজ্যোতি গগৈৰ দলত থকা জাতীয়তাবাদী লোকেও লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে, কাৰণ তেওঁলোকে কেতিয়াও কল্পনা কৰা নাছিল যে জাতীয়তাবাদীৰ শ্লোগান দিয়া লুৰিণজ্যোতি গগৈয়ে 855 জন শ্বহীদক গুলিয়াই গুলিয়াই মৰা কংগ্ৰেছৰ ভৃত্যৰ দৰে আচৰণ কৰিব। কিন্তু ইয়াৰ মাজতে বিৰোধী ঐক্য মঞ্চত এক নতুন প্ৰসংগ চৰ্চিত হৈছে। ডিব্ৰুগড় সমষ্টিত বিজেপিয়ে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰক্ষেপৰ পিছতে ডিব্ৰুগড়ক লৈ নতুনকৈ চিন্তা চৰ্চা হৈছে।
ডিব্ৰুগড়ৰ সলনি লক্ষীমপুৰ সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিব নেকি বুলি নতুনকৈ চিন্তা চৰ্চা আৰম্ভ হৈছে। সকলো মিলিলে ডিব্ৰুগড় আপৰ শক্তিশালী দাবীদাৰ মনোজ ধানোৱাৰক এৰি দিয়াৰ সম্ভাৱনাও এতিয়া প্ৰকট হৈ পৰিছে। অৱশ্যে আপে গুৱাহাটী সমষ্টিটো পৰিত্যাগ কৰিলেহে কংগ্ৰেছে ডিব্ৰুগড় সমষ্টিটো আপক এৰি দিবলৈ প্ৰস্তুত। যদি ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈ লক্ষীমপুৰলৈ যায় তেন্তে লুৰিণজ্যোতি গগৈৰ সন্মুখত আছে সমষ্টিটোত বিজেপিৰ শক্তিশালী প্ৰাৰ্থী প্ৰদান বৰুৱা। কালি এজন দুজন কেন্দিডেটে সমষ্টি বদলাব খুজিছে, কোনোবাই ডিব্ৰুগড়ৰ পৰা লখিমপুৰ যাব খুজিছে, লখিমপুৰৰ পৰা তেজপুৰ আহিব খুজিছে, এনেকুৱা এটা পৰিৱেশ। আজি এতিয়ালৈকে মই জনাত কাজিৰঙা সমষ্টিত কোনো কেন্দিডেট নাই। গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্য ৰিপোৰ্ট, News18 অসম।